জিতুল জিতেন মাষ্টৰে নন্দৰ বাইপাকক দাড়ি পকাই আছে, খেং লাগছি, আৰ্টিষ্টৰ খং উঠি গেলি কি হ'ব, খং উঠি গেলি কি হ'ব আৰু, শুই থাকিব আৰ্টিষ্টৰ ভাল লাগছে, কিন্তু ভাল লাগছে দেই, ৰেষ্ট কৰি ফুৰকুনে পকাব, মোৰ বজাৰত যাব দেৰি হৈছে, এইখিনি কৰাৰ পিছত দে, অ হ'ব দে দেউতা, কোনটা গুচি আহিবা, ঐ নন্দ এই গান খেল থাকিব নেকি, মোৰ চাইকেলখন মুচি দিচোন, এই মোৰ বজাৰত যাব দেৰি হৈছে, শুনাই অ দেউতা হ'ব দে, তলৰ পৰা আৰু জুম কৰ, আৰু জুম, মই কৈ আছো পিঠাকিটা উঠা, জুমটো কমা, তুমি যা, প্ৰণাম দা, মানে চকুৰ ফালে চাব লাগছিল, চকুৰ ফালে চোৱা নাই, অ তই তই বুলি ৰেডি, প্ৰণাম দা, অ ভাগি মই বজাৰত যাওঁ, ভাত বাচোন, মই ভৰিয়াত দৈ আহো, কি মাথা গৰম উঠি গৈছে নেকি, উপায় নাই, গৰম উঠি গৈছে, পানী লগাইছিলো বজাৰ যাম, তো ইমান গৰম ন, বহুত গৰম, আজি মাথা গৰম উঠা নাই ন, মাথা গৰম উঠা নাই, গৰমৰ কাৰণে অলপ খামিছি আৰু, ঠিক আছে বাৰু, মনে ৰবা কিবা আছে নেকি, অ মানে তুমি আহাৰ লগে লগে বাবু তাতে খেলা খেলিব যাবা আৰু, দেই যাওক তুমি গামচা নালাগে, গামচা লৈ আনবা, তাত তুমি প্ৰণাম দা, তুমি বহাগীৰ ফালে চাই ক'বা, এই বহাগী এই বাহিৰতে ভাতখিনি দি, অঁ নালাগে গম নাপায়, তুমি কে উঠিলা, তুমি কে উঠিলা, হ বুলি কোৱা নাই না, প্ৰণাম দা চব হেৰিটো ভাল হৈছে, আহা চাইকেলত আহা, চাইকেলতে মাৰো, হ'ব ভালকে দেই, নালাগে আজি কৰক দিয়া, কিজানি ভালে হয়, যদি ভাল হয় পিছত ৰাখিম দিয়া, ঠিক আছে হ'ব,
লাই লাই যাবি সেনকে বহবি ওকে মুচি থাক মুচি থাক একশন বাবু আহা আৰু একশন নন্দুক গেলি ভাত সাজা নাই ভাত নাই এইখিনি আছে আপুনি খাওক মই ভাত খাওঁ ভাল বহি ন ভাত খোৱাৰ অ'কে একশ্যন ভাত নাখালাকে আপনি দেখুন ভাত নাখালাকে হে তুমি অলপমান এনেকে চালা হাও আপনি তো ভাত নাখালাকে হেৰি মোনা খান লোক এতে চালা চাই হাও আপনি তো ভাত নাখালাকে হাওটি এটা লাগব তিতা আছে ও জাকি দেও নি গায় ও খালা ভিডিও করে কেনে লাগছে বহুত ভাল বহুত ভাল মই নিহ বিলেশনৰ পৰা কাম কৰিছো কিন্তু বেটা সমান লৰা এটা যেতিয়া নষ্ট তাৰ লগত মই কাম কৰিছোঁ খুব ভাল লাগিছে কিমান দিন আৰু এই জগতত কাম কৰি থাকিব পাৰোঁ ক'ব নোৱাৰোঁ কিন্তু ভাল লাগিছে যেতিয়া নষ্ট আশীৰ্বাদ কৰিছোঁ ভাল হওক ল'ৰাজন খুব ভাল নন্দও ভাল কি কাক দম দি আছ এ নাই মানে বৰ কষ্ট পাইছো এতিয়া বুঢ়া মানুহ এটা বিকজ মানে স্কচ বিকজ মানে স্কচ স্কচ খাব পৰা নাই লাইটটো অলপমান বিচাৰি দিছো তোর হাতে দিয়ে ভাত খাওয়া আছে মস্ত মন গেছে দিয়ে মুখ খুঁয়ে ফেলে একেলগে লিব মুখ হ্যাঁ একবার দিয়ে দেন বেলেগ সঁচাকে কৈছো হে মোৰ কিবা বহুত মন গেছি দিয়ে ভাতকেইটা শুয়ে একশ্যন টাইমৰ প্ৰব্লেম আছে টাইম কমি আছে
আমার প্ৰণতে বহুত হাঁহে প্ৰণতে বহুত হাঁহে হাঁহি এই সময়বিলাক নষ্ট কৰে, যাৰ কাৰণে আমাৰ মানে ভিডিঅ'ৰ যিবিলাক পোহৰ মিলাব লাগে আৰু একমাহৰ মূৰত আমি সেইকাৰণে এৰি দিওঁ। প্লিজ হৈছে কমদা, প্লিজ তাই কৰ না কি আছে সঁচাকে কৈছে ৰবা দিয়ে ভাত কেইটা ঘূৰে অ তুমি চেৰখানটা ধুনীয়াকে হেৰি কৰি খুৱাবা, চিৰিয়াছ হবা চিৰিয়াছ হবা প্লিজ হৈছে হৈছে না ৰঞ্জন অলপমান জাষ্টি দে একচন দে বহুত টাইম ৰখিলা তুমি হৈছে মটৰৰ পানী দি পুৰা মটৰৰ পানী পানী হেনা মাছৰ নিকে মাৰিব কি হ'লে মানুহে কোৱেশ্যন কৰিব ভাজা দুখা গুচি গেল বৰ দাদা ভাবা চব তো তাকে কব লাগে ভাবি থাকা কথা কিয় নকম ভাবি থাকা স্বত্তেও ভালকে ভাবো না বাবু যিটো হানি আছিল সেই চাটোবিলাকে আহি গেল বাকী হ'ব আৰু বজা এটা এই চাটটো খুৱাই দিবা দা একচন হেল্ল' এই শ্বুটিং চলি আছে ৰ এই বাবু অত ঘৰ ভাগিন যে আৰু হা ফোন এখন কৰিছিলোঁ ফোন লগা নাছিলোঁ তোক
Hello. What are you doing? I'm going to go to the house. Make up.